হয়, ইতিমধ্যে উচ্চতর মাধ্যমিকৰ 2024ৰ ফলাফল ঘোষণা কৰা হৈছে আৰু যিহেতু ফলাফল ঘোষণা কৰাৰ পিছতে আমি যিহেতু শিক্ষামন্ত্ৰীগৰাকীৰ আমি আছোঁ আৰু শিক্ষামন্ত্ৰীগৰাকীক পোনে পোনে জানিবলৈ চেষ্টা কৰিম। যিহেতু আজি যিহেতু 9 বজাত উচ্চতর মাধ্যমিকৰ ফলাফল ঘোষণা কৰিছে আৰু এটা নতুন পদ্ধতিৰ মাজেৰে এবাৰ ফলাফল ঘোষণা কৰা হৈছে আৰু যাক লৈ অতি উৎকণ্ঠাৰে ছাত্ৰ ছাত্ৰীসকল বাট চাই আছিলে। খুব ভাল ৰিজাল্ট হৈছে, 88.64% ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হৈছে। মই প্ৰথমে ছাত্ৰ ছাত্ৰীসকলক অভিনন্দন জনাইছোঁ আৰু লগতে আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলক, তেওঁলোককো মই ধন্যবাদ জনাইছোঁ। কাৰণ যোৱাবাৰৰ তুলনাত এইবাৰ যথেষ্ট আগতীয়াকৈ পৰিষদে ফলাফল ঘোষণা কৰিবলৈ সক্ষম হৈছিল। যোৱাবাৰ আমি 6 জুনত ফলাফল ঘোষণা কৰিছিলোঁ আৰু এইবাৰ আমি 9 মে'তে ঘোষণা কৰিবলৈ সক্ষম হ'লোঁ। ৰিজাল্টটো সময়মতে বা এনেধৰণে ঘোষণা কৰিব পাৰিলে ই ছাত্ৰ ছাত্ৰীসকলক যথেষ্ট সহায় কৰিব, কাৰণ তেওঁলোকৰ কেৰিয়াৰ প্লেনিং কৰা, এডমিশ্যন লোৱা ইয়াত যথেষ্ট সহায় কৰিব বুলি ভাবোঁ। আৰু সেইকাৰণে আমি সকলোৱে গুৰুত্ব দিছিলোঁ যাতে যিমান পাৰোঁ কম সময়ৰ ভিতৰত ফলাফল ঘোষণা কৰিব লাগে। ফলাফল খুবেই আশাব্যঞ্জক, বিজ্ঞান শাখাত 90% এবভ 90% হৈছে, 5% গতিকে খুব ভাল। যোৱা সময়খিনিত আমি যি এটা নিৰন্তৰ প্ৰচেষ্টা চলাই আছিলোঁ, মানে বিদ্যায়তনিক দিশত শিক্ষাদানৰ ক্ষেত্ৰত আমি উন্নতি কৰাৰ কাৰণে তাৰ ফলাফল আমি এবাৰ লাভ কৰিছোঁ। আৰু এইবাৰ কাউন্সিলে এটা সিদ্ধান্ত ল'লে, এক্সামিনেশ্যন কমিটিয়ে সিদ্ধান্ত লৈছে যে আমি পৰীক্ষা লওঁ, ফলাফল ঘোষণা কৰোঁ। গতিকে আগত যিটো ৰেংক বা পজিশ্যন দিছিলে সেই ৰেংক বা পজিশ্যন নিদিয়াৰ তেওঁলোকে সিদ্ধান্ত লৈছে, গতিকে ৰেংক পজিশ্যন দিয়া নাই। আমি CBSEটো ৰেংক পজিশ্যন নাথাকে বা অন্য বহু ৰাজ্যৰ এনেকুৱা কোনো ব্যৱস্থা বা বিদেশতো এনেকুৱা কোনো ব্যৱস্থা নাই। গতিকে ফলাফলটো খুব ভাল ফলাফল, মই সকলোকে অভিনন্দন জনাইছোঁ। এইবছৰ আমাৰ 2খন বৰ্ড চামিলকৰণ হৈ যাব। আমি আচলতে MCCৰ কাৰণে এতিয়ালৈকে কৰিব পৰা নাই, গতিকে অহা বছৰৰ পৰা মেট্ৰিক আৰু দ্বাদশ শ্ৰেণীৰ কাৰণে এখনেই বৰ্ড হ'ব। বৰ্ডখন যিহেতু বিধানসভাৰ এখন আইনৰ অধীনত গঠিত হয়, এটা স্বায়ত্তশাসিত প্ৰতিষ্ঠান, গতিকে বৰ্ডে সিদ্ধান্ত গ্ৰহণ কৰিব। পূৰ্বে এই দিনটো আচলতে বিশেষকৈ উচ্চতৰ মাধ্যমিকৰ দিনটো, ফলাফল ঘোষণা কৰা দিনটো, এটা প্ৰায় অসমৰ উৎসৱৰ নিচিনাকেই পালন কৰা হয় বুলি ক'ব লাগিব। কিন্তু এই ইয়াৰ আঁৰত আচলতে কাহিনী কি, কি কাৰণত আপোনালোকে এই যি ৰেংক পদ্ধতিটো আঁতৰাই দিছে বাৰু এই বিষয়ে? নাই, উৎসৱটো আমাৰ ইয়াত হয়, কিন্তু আমি ষ্টেটিষ্টিক্স চালে আমি সৰ্বভাৰতীয় প্ৰতিযোগিতামূলক পৰীক্ষাবিলাকত আমি পিছ পৰি আছোঁ। আমাৰ অন্যত যেনেকৈ ধৰি লওক, মই তেতিয়াই মন্ত্ৰী হোৱাৰ পাছতেই কৈছিলোঁ, বিহাৰৰ নিচিনা ৰাজ্যতে প্ৰায় 43% ষ্টুডেণ্টে বিজ্ঞান পঢ়ে, আমাৰ ইয়াত মাত্ৰ 14%। আমাৰ ইয়াত বাণিজ্য শাখাত শিক্ষা লোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা খুবেই কম। গতিকে আমি উৎসৱৰ সলনি আমি পঢ়া শুনা, গোটেই পৰীক্ষা ব্যৱস্থা আৰু তেওঁলোকে শিক্ষা গ্ৰহণ কৰা ব্যৱস্থাটোত আমি আটাইতকৈ গুৰুত্ব দিছোঁ। আৰু ইয়াত ছাত্ৰ ছাত্ৰী, শিক্ষক শিক্ষয়িত্ৰীসকলক বাকীসকলে আমি টানাটানি কৰিব নালাগে। তেওঁলোকক তেওঁলোকৰ মাজতে, তেওঁলোকৰ পৰীক্ষা, তেওঁলোকৰ পাঠ গ্ৰহণ, পাঠদান, তাতে তেওঁলোক সীমাবদ্ধ থাকক। ইয়াক লৈ কোনো উৎসৱ কৰিব নালাগে, কাৰণ আমি যিটো সৰ্বভাৰতীয় প্ৰতিযোগিতামূলক পৰীক্ষাত পিছ পৰি আছোঁ, আমি এইটো সমানে সমানে তেওঁলোকৰ লগত আগুৱাব বিচাৰোঁ আৰু তাতে আমি ফ'কাছ কৰিব বিচাৰোঁ, উৎসৱত নহয়। বাক্সা জিলাৰ ফলাফল বা মেট্ৰিকৰ সমান্তৰালভাৱে তেওঁলোকৰ উচ্চতৰ মাধ্যমিকত যথেষ্ট ভাল ফলাফল হৈছে, বাক্সা জিলাই কিবা বিশেষ পদক্ষেপ লৈছিলে নেকি? তেওঁলোকে প্ৰমোদ বড়োৰ নেতৃত্বত তেওঁলোকে যথেষ্ট মানে কঠোৰ কিছুমান পদক্ষেপ গ্ৰহণ কৰিছে আৰু মই মোকো মাতিছিল, ময়ো তাত গৈছিলোঁ। আৰু এটা মই বিশেষ কথা দেখা পাইছিলোঁ যে তেওঁলোকে প্ৰি টেষ্ট এটা পাতিছে, মানে পৰীক্ষাৰ আগত। তাৰোপৰি তেওঁলোকে ৰিমেডিয়েল ক্লাছেছ তেওঁলোকে বহুত কৰাইছে, অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলক, কাৰণ তেওঁলোকে কৈছেতো আমাৰ কাৰণে খুব লজ্জাৰ বিষয় যে আমি অসমৰ ভিতৰতে পিছ পৰি থাকোঁ। গতিকে সেই ব্যৱস্থাখিনি কৰাৰ কাৰণে হয়তো তেওঁলোকৰ ফলাফলটো উন্নতি হৈছে।
হয়ে আছিল শিক্ষামন্ত্রী ডক্টর রণোজ পেগু। ইতিমধ্যে উল্লেখ করেছে যে পূর্বর যে উৎসবমুখর পরিবেশন আর যে উচ্চতর মাধ্যমিকের ফলাফল তার বিপরীতে কিন্তু রাজ্য সরকার শিক্ষা বিভাগে গুরুত্ব প্রদান করেছে। এটার কোনো আসলে স্থানপ্রাপ্ত প্রাপকর কোনো তালিকা না থাকিব আর সমান্তরভাবে যেহেতু সেবা আর হাই সেকেন্ডারি কাউন্সিল দুই আসলে একত্রীকরণ হব আর তেতিয়া অহা বর্ষের সেই একত্রীকরণ হওয়ার পিছরপরা এই ফলাফলের ক্ষেত্রে তালিকা প্রকাশন হব বা উচ্চতর মাধ্যমিকে হোক মেট্রিকে হোক কোনো আসলে স্থান পাব না থাকিব আর সমান্তরভাবে বাক্সা জেলার যে সফলতার শিখরতা যে আরোহণ করেছে সেয়ার ক্ষেত্রে কিন্তু বিটিআর যেগুলি চিফ প্রমোদ বড়োর নেতৃত্বত বিটিআর বাক্সা জেলার বিশেষভাবে বা বিটিআর যথেষ্ট বা গুরুত্ব প্রদান করা হয়েছে শিক্ষা ব্যবস্থা উন্নীত করার ক্ষেত্রে।